অসমৰ অভিনয় জগতত নতুন সংযোজন ঘটাই অসমৰ সাংস্কৃতিক জগতৰ বাবে উৎসাহৰ খবৰ লৈ অসমৰ এক সাংস্কৃতিক অনুষ্ঠান প্ৰজন্ম উন্মেষৰ উদ্যোগত UAE-ৰ অসমীয়া সমাজ আৰু অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সহযোগিতাত যোৱা 1 নৱেম্বৰত মধ্যপ্ৰাচ্যৰ মৰুনগৰী ডুবাইৰ BSR প্ৰেক্ষাগৃহত অৰূপ শইকীয়াৰ ব্যতিক্ৰমী পৰিচালনাত আৰু গিৰিমল্লিকা শইকীয়া আৰু গীতিমল্লিকা বৈদ্যৰ সমন্বয়ত ইংৰাজী ভাষাত সফলতাৰে প্ৰদৰ্শন কৰা হ'ল গুৰুজনাৰ অংকীয়া নাট কেলিগোপাল আৰু ৰাৱণ বধ। নমস্কাৰ, জয় গুৰু শংকৰ। অসমীয়া জাতিৰ মূল অস্তিত্ব ভাওনা দিল্লী আৰু মুম্বাইত প্ৰদৰ্শন হোৱাৰ পাছত পোনপ্ৰথমে ইতিহাস গঢ়িবলৈ সক্ষম হ'ল। বিদেশৰ মাটিত পোনপ্ৰথমবাৰৰ বাবে কেলিগোপাল আৰু ৰাৱণ বধ এই দুখন শীৰ্ষক নাটক মঞ্চস্থ কৰা হ'ল। এই দুখন নাটক নিজেই অভিনয় কৰিবলৈ পাই নথৈ আনন্দিত। বিভিন্ন ঘাত প্ৰতিঘাত আৰু সকলো জামগুৰিবাসীৰ ৰাইজৰ আশীৰ্বাদ আৰু অসমবাসী ৰাইজৰ সহযোগত আমি এই দুভাগ নাট বিদেশত প্ৰদৰ্শন কৰিলোঁ। তাৰ বাবে আমি শ্ৰদ্ধাৰ পৰিচালক অৰূপ শইকীয়া ছাৰৰ ওচৰত আমি চিৰ কৃতজ্ঞ। নমস্কাৰ। জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টি ভাওনা পোনপ্ৰথমবাৰৰ বাবে অসমৰ হৈ ডুবাইত পৰিদৰ্শন কৰিব পাই মই সঁচাই বহুত সুখী। আৰু ইয়াৰ ফলতেই মই আমাৰ শ্ৰদ্ধাৰ অৰূপ শইকীয়া ছাৰক বিশেষভাৱে ধন্যবাদ দিব খুজিছোঁ। আমি কমেও 5খন অডিয়েঞ্চৰ ফ্ৰণ্টত পৰিৱেশন কৰিব পাই সঁচাই আপ্লুত হৈছোঁ। সংযুক্ত আৰব আমিৰ শ্বাহীৰ বহুসংখ্যক গণ্যমান্য ব্যক্তিৰ উপস্থিতিত UAE-ৰ অসমীয়া সমাজৰ সক্ৰিয় অংশগ্ৰহণেৰে BSR প্ৰেক্ষাগৃহত এই ভাওনা দুখনি মঞ্চস্থ কৰা হয়। লেবানন, অষ্ট্ৰেলিয়া, ছৌদি আৰৱ আদিৰ দৰ্শকৰ উপৰিও অসমৰ পৰাও সাংসদ কামাখ্যা প্ৰসাদ তাছা আৰু বিধায়ক ৰূপক শৰ্মাৰ লগতে কেইবাগৰাকীও সন্মানীয় ব্যক্তি উপস্থিত থাকে। উল্লেখযোগ্য যে জামুগুৰিহাটৰ উদ্যমী যুৱক তথা প্ৰজন্ম উন্মেষৰ এজন কৰ্মকৰ্তা অৰূপ শইকীয়াই কেলিগোপাল আৰু ৰাৱণ বধ ভাওনা দুভাগৰ ইংৰাজী অনুবাদ কৰিছিল। কেৱল সংলাপেই নহয়, ভাওনাৰ গীত বিলাপ সকলোৱে ইংৰাজী ভাষাত পৰিৱেশন কৰা হৈছে। পৰম্পৰাগত সুৰ আৰু ভাওনাৰ বিশেষ সংলাপ নিক্ষেপণ শৈলী অক্ষুণ্ণ ৰাখি ইংৰাজী ভাষাত পৰিৱেশন কৰাৰ দৰে প্ৰত্যাহ্বানো শিল্পীসকলে অতিক্ৰম কৰিবলৈ সমৰ্থ হৈছিল। উল্লেখযোগ্য যে এই ভাওনা ভাগৰ প্ৰদৰ্শনৰ সময়ত কেৱল ভাষাৰ লগতে ভাওনাৰ সকলো ৰীতি নীতি অক্ষুণ্ণ ৰখাৰ চেষ্টা কৰা হৈছে। এই ভাওনা প্ৰদৰ্শনে সকলোৰে সমাদৰ লাভ কৰাৰ উপৰিও সংযুক্ত আৰব আমিৰ শ্বাহীৰ অসমীয়া আৰু অনা অসমীয়াসকলে বিশেষভাৱে আদৰি লোৱা পৰিলক্ষিত হৈছিল। সচেতন মহলে অসমৰ অনন্য সংস্কৃতি, গুৰুজনাৰ অপূৰ্ব সৃষ্টি ভাওনাক বিশ্ব দৰবাৰলৈ লৈ যোৱাৰ চেষ্টা চলোৱাৰ বাবে প্ৰজন্ম উন্মেষৰ এই অভিনৱ প্ৰচেষ্টাক বিশেষভাৱে শলাগ লৈছে। ইংৰাজী ভাষাৰ মাধ্যমেৰে বিশ্বৰ বিভিন্ন প্ৰান্তলৈ গুৰুজনাৰ সাংস্কৃতিক অৱদানসমূহ প্ৰসাৰ ঘটোৱাৰ প্ৰচেষ্টাসমূহৰ বাস্তৱ ৰূপেই হ'ল কেলিগোপাল আৰু ৰাৱণ বধ। ডুবাইত অনুষ্ঠিত ইংৰাজী ভাওনা ভাগ কৰি অহাৰ পাছত অৰূপ শইকীয়াৰ নেতৃত্বাধীন দলটোক বিপুলভাৱে আদৰণি জনাই হিন্দু মুছলমান উভয় সম্প্ৰদায়ে, যিহেতু ভাওনা ভাগত মুছলমান যুৱকেও অভিনয় কৰিছে। অনুষ্ঠান ভাগত বিভিন্ন ধৰ্মীয় অনুষ্ঠান, শংকৰ সমাজ, শংকৰ সংঘ, ব্ৰাহ্ম সমাজ, প্ৰগতি সমাজৰ লগতে জামুগুৰিহাটৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ প্ৰতিনিধি উপস্থিত থাকে।